উত্তর কোরিয়ার শাসক কিম জং উনের চলন্ত দুর্গ। আমি কবলৈ বিচাৰিছো এখন এনেকুৱা ট্ৰেইনৰ কথা যি ট্ৰেইনখন শেহতীয়া কিম জং উনৰ ৰাছিয়া ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত আকৌ চৰ্চালৈ আহিছে। ট্ৰেইনখন কত যে ট্ৰেইনখনক লৈ চৰ্চা, কত ট্ৰেইনখনক লৈ ৰহস্য, কত যে কৌতূহল, কত উৎসুকতা। কিন্তু এনেকুৱা কি বিশেষত্ব আছে কিম জং উনৰ এই ট্ৰেইনখনত আৰু এই ট্ৰেইনখন কিয় বিখ্যাত, কিয় সদায় থাকে চৰ্চাত, এই কিছু খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। নমস্কাৰ, স্বাগতম, মই গীতাশ্ৰী। আজিৰ যুগত য'ত একো একোজন এখন এখন দেশৰ একো একোজন নেতাই য'ত আজিৰ তাৰিখত এৰোপ্লেন ব্যৱহাৰ কৰে, প্লেন ব্যৱহাৰ কৰে, উৰাজাহাজ ব্যৱহাৰ কৰে বা হেলিকপ্টাৰ ব্যৱহাৰ কৰে এখন দেশৰ পৰা আনখন দেশলৈ যাবলৈ বা দেশখনৰ ভিতৰতে ইফাল সিফাল কৰিবলৈ, তেনে পৰিপ্ৰেক্ষিতত কিম জং উন একনায়ক শাসক বুলি যাক কোৱা হয়, যি পিছত নিজৰ অন্য এটা ধাৰাৰ বাবে পৰিচিত, কিম জং উনে কিন্তু ব্যৱহাৰ কৰে এখন ট্ৰেইন। ট্ৰেইনখনৰ কিছু দৃশ্য প্ৰথমে আপোনালোকক দেখুৱাই ল'বলৈ বিচাৰিছোঁ। ডাঠ সেউজীয়া ৰঙৰ এখন ট্ৰেইন, ট্ৰেইনখনত হালধীয়া ৰঙৰ একো একোটা তাত ষ্ট্ৰাইপ আছে। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিন, তেওঁ এখন বিশেষ ট্ৰেইন ব্যৱহাৰ কৰে। সেই ট্ৰেইনখনক ঘোষ্ট ট্ৰেইন বুলি কোৱা হয়, কিয়নো সেই ট্ৰেইনখন ৰাছিয়াৰ যিকোনো ঠাইতে, যিকোনো ষ্টেচনতে, যিকোনো মুহূৰ্ততে হয়তো গৈ উপস্থিত হৈ যাব পাৰে। তাৰ কোনো আগতীয়া কোনো শ্বিডিউল নাথাকে, কোনো সূচী নাথাকে, যিকোনো মুহূৰ্তত হয়তো সেই ট্ৰেইনখন আৱিৰ্ভাৱ সেই ট্ৰেইনখনৰ হ'ব পাৰে। সেয়া ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ ট্ৰেইনখন, ঘোষ্ট ট্ৰেইন বুলি যাক কোৱা হয়। কিন্তু ঘোষ্ট ট্ৰেইনৰ যিধৰণৰ সা সুবিধা আছে, ঘোষ্ট ট্ৰেইনখন যিধৰণে পুটিনে ব্যৱহাৰ কৰে, ঠিক একেধৰণে এই ডাঠ সেউজীয়া ৰঙৰ এই ট্ৰেইনখন কিম জং উনৰ ট্ৰেইন। আৰু কেৱল কিম জং উনেই এই ট্ৰেইনখন ব্যৱহাৰ কৰা নাই, কিম জং উনৰ পিতৃ লগতে তেওঁৰ যি ককাক, তেওঁও ব্যৱহাৰ কৰিছিল। অৰ্থাৎ এই গোটেই কিম জং উনৰ পৰিয়ালটোৱে ব্যৱহাৰ কৰি আহিছে যাতায়াতৰ বাবে এই বিশেষ ট্ৰেইনখন। তেওঁলোকে উৰাজাহাজত নাযায়, প্ৰায়ে তেওঁলোকে এই ট্ৰেইনখন ব্যৱহাৰ কৰিছে। এই পৰিয়ালত এই ধৰণৰ এটা পৰম্পৰা চলি আহিছে আৰু সেই অনুসৰি উত্তৰ কোৰিয়াত এই ট্ৰেইনখনৰ এটা বিশেষ চৰ্চা আছে। কিন্তু এতিয়া কেৱল উত্তৰ কোৰিয়াই নহয়, এই ট্ৰেইনখনক লৈ বিশ্বৰ বিভিন্ন ঠাইত আচলতে চৰ্চা হৈছে। কিন্তু এই মুহূৰ্তত আপোনালোকক ক'ম যে এই ট্ৰেইনখনত এনেকুৱা কি কি বিশেষত্ব আছে বা লগতে এই ট্ৰেইনখন কিম জং উনে কিয় ব্যৱহাৰ কৰে, এই ধৰণৰ প্ৰশ্ন এটা সকলোৰে মনত নিশ্চয়কৈ আহে। উত্তৰ কোৰিয়াৰ কথা নিশ্চয়কৈ আপুনি অৱগত যে উত্তৰ কোৰিয়াত সকলোখিনি, সকলোৱে উঠা বহা কৰে কিম জং উনৰ কথা মতে। এক প্ৰকাৰ কিম জং উনে এষাৰ যদি কথা কৈ দিলে সেয়াই তেনেহ'লে শিলৰ ৰেখা, এই ধৰণৰ এটা ব্যৱস্থা দেশখনত। কিন্তু ইয়াৰ মাজত এই ট্ৰেইনখন চলন্ত দুৰ্গ বুলি যাক কোৱা হৈছে, অভেদ্য এক প্ৰকাৰ এক দুৰ্গ। আৰু এই ট্ৰেইনখনত কি কি সুবিধা আছে জানেনে? এই ট্ৰেইনখন বুলেট প্ৰুফ, ট্ৰেইনখনৰ যিবোৰ খিৰিকী, খিৰিকীৰ আইনা বুলেট প্ৰুফ, ট্ৰেইনখনে আনকি কোনো ধৰণৰ বোমা প্ৰতিৰোধ কৰিব পৰাৰো ক্ষমতা ট্ৰেইনখনৰ আছে, ক'বলৈ গ'লে বম প্ৰুফ। ট্ৰেইনখনে এটা নিৰ্দিষ্ট গতিতহে চলে আৰু কোৱা হয় যে ধীমে চলে ট্ৰেইনখন, লাহে লাহে ট্ৰেইনখন চলে। সৰ্বোচ্চ যি ট্ৰেইনখনৰ স্পীড সেয়া সম্ভৱতঃ 50-55 কিলোমিটাৰ প্ৰতি ঘণ্টা, 40 কিলোমিটাৰ প্ৰতি ঘণ্টাত চলা এখন ট্ৰেইন য'ত হেলিকপ্টাৰো থাকে, তাত থাকে ৱেপন, অস্ত্ৰ ভাণ্ডাৰ। ছিকিউৰিটিৰ দিশৰ পৰা, নিৰাপত্তাৰ দিশৰ পৰা এই ট্ৰেইনখন এক প্ৰকাৰ দুৰ্গ। এই ট্ৰেইনখনত এনেকুৱা এটা আচলতে ঠাই নাই যি সুৰক্ষিত নহয়, এক অভেদ্য দুৰ্গৰ মাজত থাকে এই ট্ৰেইনখনত যাতায়াত কৰাৰ সময়ছোৱাত কিম জং উন। কেইবাটাও দবা আছে এই ট্ৰেইনখনত, বহু কেৰেজ আছে আৰু কোৱা হয়, কেতিয়াবা দাবী কৰা হৈছে যে এই ট্ৰেইনখনত প্ৰায় 90টা পৰ্যন্ত কেৰেজ আছে। আৰু এই ট্ৰেইনখন কেৱল অকল এখন ট্ৰেইনেই আগ নাবাঢ়ে, যেতিয়া কিম জং উনে শাসকগৰাকীয়ে যেতিয়া যাত্ৰা কৰে তেতিয়া এই ট্ৰেইনখন কেৱল এখন ট্ৰেইনে নাথাকে, ট্ৰেইনখনৰ আগত এখন ট্ৰেইন যায়, ট্ৰেইনখনৰ পিছতো এখন ট্ৰেইন যায়, অৰ্থাৎ প্ৰায় 3খনমান এই গোটেই ছিষ্টেম এটাত চলে কিম জং উন। প্ৰথমৰ যিখন ট্ৰেইন সেইখনে সুৰক্ষাৰ দিশটো চাই গৈ থাকে, দ্বিতীয়খনত লিডাৰগৰাকী, নেতাগৰাকী নিজেই থাকে, আৰু তাৰ পিছৰ যিখন ট্ৰেইন সেই ট্ৰেইনখনত তেওঁৰ গোটেই নিৰাপত্তাৰক্ষী, তেওঁৰ বডিগাৰ্ডৰ পৰা আৰম্ভ কৰি এটা ডাঙৰ এটা নিৰাপত্তা এটা তাত দল এটা থাকে। ছেটেলাইট কমিউনিকেশ্যন ছিষ্টেম আছে গোটেই ট্ৰেইনখনত, লগতে ইটো দবাৰ পৰা সিটো দবালৈকে সংযোগৰ এটা বিশেষ ব্যৱস্থা আছে।
তাত কি নাই মাঝে সময় যিবোৰ ছবি আচলতে পোহৰ লৈ আহে ডাঠ সেউজীয়া ট্ৰেইনখনৰ য'ত কিম জং উনে যাতায়াত কৰিছে বা কিম জং উনে ভ্ৰমণ কৰিছে সেই তেনেকুৱা ধৰণৰ ছবিৰ পৰা অনুমান কৰিব পৰা যায় উডেন পলিচ ফ্ল'ৰ আছে লগতে খুব ধুনীয়াকৈ ভিতৰৰ যি ইণ্টেৰিয়াৰ সেয়া কৰা আছে সকলোখিনি লাক্সাৰী এই ট্ৰেইনখনত আছে সেয়া অডিয়েঞ্চ ৰুমৰ পৰা তাত কনফাৰেন্সৰ পৰা আৰু কেতিয়াবা কেতিয়াবা এনেকুৱা ধৰণৰ ছবি পোহৰ লৈ আহিছে যে কোনোবা ট্ৰেইনখনৰ ভিতৰতে কোনোবা এটা ঠাইত হয়তো চকী মেজত কাম কৰি আছে কিম জং উনে তাত বৈঠক আদি অনুষ্ঠিত হ'ব পাৰে এই ট্ৰেইনখনৰ ভিতৰত আৰু সমান্তৰালকৈ এই ট্ৰেইনখনত টিভিৰ ব্যৱস্থা আছে আৰু ইতিমধ্যে কৈছোঁ যে এই ট্ৰেইনখনত যদি জৰি এটা কিবা অৱস্থাৰ সৃষ্টি হয় তেনেহ'লে সেই ট্ৰেইনখনত হেলিকপ্টাৰো আছে যি হেলিকপ্টাৰ ব্যৱহাৰ কৰি নেতাগৰাকী ওলাই যাব পাৰিব মনোৰঞ্জনৰো বহুখিনি তাত ব্যৱস্থা আছে গীত মাতেৰেও মনোৰঞ্জন দিব পৰাকৈ তেনেকুৱা ধৰণৰ ব্যৱস্থা এই ট্ৰেইনখনৰ ভিতৰতে আছে লাক্সাৰী ডিনাৰৰ তাত ব্যৱস্থা আছে কনফাৰেন্স ৰুম অডিয়েঞ্চ চেম্বাৰ কি নাই এই ট্ৰেইনখনত 2011 চনত কিম জং উনে শাসনৰ বাগজৰি চম্ভালি লৈছিল আৰু ঠিক তেতিয়াৰে পৰা তেওঁ যি চীন তেওঁ চাইনালৈ গৈছে তেওঁ চীন ভ্ৰমণ কৰিছে তেওঁ ভিয়েটনামলৈ গৈছে 2019 চনত তেওঁ ৰাছিয়ালৈ গৈছিল ইয়াৰ পূৰ্বৰ ভ্ৰমণসূচীত আৰু তেতিয়াও তেওঁ এই ট্ৰেইনখনেই ব্যৱহাৰ কৰিছিল এই ট্ৰেইনখনতে তেওঁ সেই দেশকেইখনলৈকে তেওঁ যাতায়াত কৰিছিলে 2002 চনত অৰিয়েণ্ট এক্সপ্ৰেছ নামৰ এখন কিতাপ ওলাইছিল এখন কিতাপ উন্মোচন কৰা হৈছিল এই কিতাপখন লিখিছিল ৰাছিয়াৰ এগৰাকী অফিচিয়েলে আৰু সেই বিষয়াগৰাকীয়ে সেই কিতাপখনত উল্লেখ কৰিছিলে যে কিম জং উনৰ পূৰ্বৰ যিগৰাকী শাসক আছিল কিম জং উনৰ পিতৃ তেওঁ যিখন ট্ৰেইন ব্যৱহাৰ কৰিছিল তেওঁ ট্ৰেইন ব্যৱহাৰ কৰিছিল আৰু তেওঁ মস্কোত উপস্থিত হৈছিল প্ৰায় 3 সপ্তাহজোৰা এটা দীঘলীয়া যাত্ৰা কৰি ব্যৱহাৰ কৰিছিল কিন্তু ট্ৰেইনখনেই যি সময়ত বিভিন্নজন বিশ্বৰ নেতাই উৰাজাহাজ ব্যৱহাৰ কৰে কিম জং উনে ব্যৱহাৰ কৰে এখন ট্ৰেইন পুটিন ভ্লাডিমিৰ পুটিনে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়েও ব্যৱহাৰ কৰে ট্ৰেইন যাতায়াতৰ বাবে আৰু এইধৰণে দুয়োগৰাকী নেতা তেওঁলোকৰ শেহতীয়াকৈ বৈঠক অনুষ্ঠিত হৈছে দুয়োগৰাকী নেতা আচলতে চৰ্চাত আছে আৰু সম্ভৱতঃ তেওঁলোক এই ট্ৰেইন ব্যৱহাৰৰ জৰিয়তে তেওঁলোক এইধৰণেই চৰ্চাত থাকিব সুৰক্ষাৰ দিশৰ পৰাই ক'বলৈ গ'লে এই ট্ৰেইন যাত্ৰা কৰা হয় যদিওবা যথেষ্ট মন্থৰ গতিত আগবাঢ়ে ক'বলৈ গ'লে এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন হয় ৰাষ্ট্ৰ এখনৰ মুৰব্বীগৰাকী কিন্তু তথাপিও তেওঁলোকে উৰাজাহাজ নলয় তেওঁলোকে বাদ দিয়া নাই ট্ৰেইনখন তেওঁলোকে পচন্দ কৰে ট্ৰেইনেৰেই অহা যোৱা কৰা